Hey guys, quick Assamese YouTube channel আপোনালোক সকলোকে স্বাগতম জনাইছো এটা নতুন ভিডিঅলৈ। তো फ्रेंड्स আজি আপোনালোকক মই দেখাম আমি YouTube ভিডিঅটা আপলোড কৰাৰ পাছত কেনেকৈ এডিট কৰিব পাৰি। ধৰি লওক আপোনাৰ ভিডিঅটো যদি কোনোবাটো অংশ ভুল আছে আৰু আপুনি ভাবিছে সেই অংশবিলাক ডিলিট কৰিব, তেতিয়ালে আপোনালোকে খুব যেনেকৈ YouTube ভিডিঅটা আপলোড কৰাৰ পাছত এডিট কৰিব পাৰিব। দুই নম্বৰতে আছে আপোনাৰ ভিডিঅটো যদি মিউজিক এড কৰিব পাৰি গৈছে, আপোনালোকে ইয়াতে মিউজিকো এড কৰিব পাৰিব। তিন নম্বৰতে আপুনি যদি কাৰোবাৰ প্ৰাইভেচিৰ কাৰণে ফেস ব্লাৰ কৰিব বিচাৰিছে বা নহলে আপুনি ভিডিঅটোৰ কোনোবাটো অংশ ব্লাৰ কৰিব বিচাৰিছে, তেতিয়ালে আপোনালোকে ইয়াতে খুব যেনেকৈ ব্লাৰ কৰিব পাৰিব। সো বলক ফ্ৰেন্ডছ এতিয়া মই আপোনালোকক দেখাই দিওঁ আমি কেনেকৈ এইবিলাক ইউজ কৰিব পাৰি। যদি মোৰ ভিডিঅটো চাই ভাল পায় তেতিয়ালে ভিডিঅটো লাইক কৰি চেনেলটো সাবস্ক্ৰাইব কৰি কাষত বেল আছে বেলটো টিপি দিব নাপাহৰিব। তো फ्रेंड्स এতিয়া আপোনালোকৰ ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰিব, ওপেন কৰাৰ পিছত থ্ৰী ডটত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত ডেস্কটপ সেট কৰাৰ পিছত আপোনালোকৰ যেনেকৈ লোগো আছে লোগোটোত ক্লিক কৰি ইয়োৰ চেনেলত আহি যাব। এটা সব फ्रेंड्स কাস্টমাইজ চেনেল পাব, আপোনালোকে ইয়াৰে ক্লিক কৰি দিব। এটা সব फ्रेंड्स ইয়াতে লেফট সাইডত আছে কন্টেন্ট, আপোনালোকে কন্টেন্টত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছতে ইয়াতে সব আমাৰ যিমানবিলাক ভিডিওছ আছিল গোটেইবিলাক ইয়াতে শো কৰিব। আপোনালোকে যেটো ভিডিও এডিট কৰিব বিচাৰিছে সেই ভিডিওটো ইয়াতে সিলেক্ট কৰি ল'ব। মই ইয়াতে ধৰি লওক এই প্ৰথম ভিডিওটো এডিট কৰি দেখাম আপোনালোকক। ইয়াতে পেন্সিল দেখাব, আপোনালোকে পেন্সিলত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত লেফট সাইডত সব फ्रेंड्स ইয়াতে এডিটৰ বুলি এটা অপচন পাব, আপোনালোকে ইয়াতে এডিটৰত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছতে সব फ्रेंड्स আমাৰ যেনেকৈ ভিডিওটো আছিল গোটেইটো ইয়াতে আহি গৈছে। ইয়াতে আপোনালোকে কি কৰিব পাৰিব মই প্ৰথমতে আপোনালোকক দেখাই লৈছো। প্ৰথম আছে ট্ৰিম, তাৰ পিছত আপোনালোকে ইয়াতে মিউজিক এড কৰিব পাৰিব আৰু ইয়াতে আপোনালোকে ফেস ব্লাৰ কৰিব পাৰিব। সো প্ৰথমতে আপোনালোকক মই দেখাইছো ট্ৰিম কৰি, ইয়াতে ট্ৰিম আছে ট্ৰিমত ক্লিক কৰি দিলো। ক্লিক কৰাৰ পিছত আপোনালোকৰ ভিডিওটো যিকোনো অংশ এটা যদি আপুনি ডিলিট কৰিব বিচাৰিছে তেতিয়ালে প্ৰথমতে আপোনালোকে ইয়াতে ক্লিক কৰি ল'ব। ক্লিক কৰাৰ পিছত সব फ्रेंड्स ইয়াতে আছে স্প্লিট, আপোনালোকে স্প্লিটত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছতে फ्रेंड्स আপোনালোকে যেটো সাইডে কাটিব বিচাৰিছে সেই সাইডে আপোনালোকে এনেকৈ আগবঢ়াই দিব। সব फ्रेंड्स এনেকৈ আপোনালোকে ডিলিট কৰিব পাৰিব। আৰু যদি আপুনি ভাবে যে এটো সাইডে ন ইফালে ডিলিট কৰিব আছে তেতিয়ালে আপোনালোকে এনেকৈ ডিলিট কৰিব পাৰিব। সো এনেকৈ আপোনালোকে আগে পিছে মাজত যিমান আছে আপোনালোকে যিকোনো ঠাইতে আপোনালোকে ডিলিট কৰিব পাৰিব। তাৰপিছত ইয়াতে আমি কোনো ডিলিট নকৰো কাৰণ মই ইয়াতে গোটেইটো ভিডিও ঠিকে আছে, সো সেই কাৰণে মই ইয়াতে আনডু কৰি দিম। এতিয়া মই আপোনালোকক দেখাম আমি কেনেকৈ মিউজিক এড কৰিব পাৰি। আমি প্লাস চিনত ক্লিক কৰি দিলো। ক্লিক কৰাৰ পিছত অলপ লোডিং হোৱাৰ পিছত ওপৰত দেখা পাব মিউজিকটো আহি সব फ्रेंड्स আমাৰ ইয়াতে মিউজিকটো আহি গৈছে। সো আপোনালোকে যদি কিবা মিউজিকৰ নাম জানে তেতিয়ালে সাৰ্চ কৰি ইয়াতে এড কৰিব পাৰিব। আৰু এইবিলাক গোটেইবিলাক কপিৰাইট ফ্ৰী মিউজিক হয়, আপোনালোকে ধুনীয়াকৈ ব্যৱহাৰ কৰিব পাৰিব। ইয়াতে এড আছে, আপুনি এডত ক্লিক কৰি দিলে। ক্লিক কৰাৰ পিছত সব फ्रेंड्स আমাৰ ভিডিওটোৰ তলত এনেকৈ মিউজিকবিলাক দেখাই দিব। সো আপোনালোকে এনেকৈ মিউজিকবিলাক এড কৰিব পাৰিব। মই ইয়াতে কোনো মিউজিক এড নকৰো, সো সেইকাৰণে এতিয়া আমি এই মিউজিকটো ৰিমুভ কৰি দিম। ইয়াতে ৰিমুভ আছে, ৰিমুভ কৰি দিলো। তাৰপিছত এতিয়া আপোনালোকক মই দেখাম আমি কেনেকৈ ব্লাৰ কৰিব পাৰি। ইয়াতে এড ব্লাৰত ক্লিক কৰাৰ লগে লগে দেখা পাইছে ইয়াতে দুটা অপচন আছে, এটা আছে ফেস ব্লাৰ আৰু এটা আছে কাস্টম ব্লাৰ। আমি ফেস ব্লাৰত ক্লিক কৰি দিলো। ক্লিক কৰাৰ পিছত আপোনাৰ ভিডিওটোত যি ফেস আছে ফেসটো যদি আপোনাৰ এনেকৈ সিলেক্ট অল কৰি দিয়ে তেতিয়া গোটেই ফেসটো ডিটেকশন কৰি ল'ব। তাৰপিছত এপ্লাই কৰাৰ পিছতে আপোনালোকে দেখা পাব তে লোডিং হৈ আছে, আপোনাৰ ফেসটো ইয়াতে এনেকৈ ডিটেক্ট কৰি ল'ব। সব फ्रेंड्स এটা লোডিং আছে, অলপ টাইম ৰখি দিব লাগিব। সব फ्रेंड्स আমাৰ ইয়াতে দেখা হৈছে এনেকৈ ফেস ব্লাৰ কৰিব পাৰিব। মই এটা কোডৰ ফেস ব্লাৰ নকৰো, সো সেইকাৰণে আমি এটা ডিলিট কৰি দিম। আৰু যদি फ्रेंड्स ইয়াতে দুই নম্বৰটো দেখা দিছে এটা কাস্টম ব্লাৰটো কেনেকৈ ইউজ কৰিব পাৰি। ইয়াতে কাস্টম ব্লাৰত ক্লিক কৰিলো। ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে ৰেক্টেংগলত কৰিব পাৰিব আৰু এটা আছে ওভেল আছে, এনেকৈ আপোনালোকে ঘূৰণীয়া ৰেক্টেংগল এনেকুৱা। সো এনেকৈ আপোনালোকে ব্লাৰ কৰিব পাৰিব। এটা আপোনালোকে এনেকৈ ডাঙৰ কৰিব পাৰে, সৰু কৰিব পাৰে। আৰু সব फ्रेंड्स ইয়াতে ট্ৰেক অবজেক্ট আছে আৰু এটা আছে ফিক্স ব্লাৰ পজিশন। যদি আপোনাৰ মুখখন ফিক্স কৰি ৰখাব বিচাৰিছে তেতিয়ালে আপোনালোকে এনেকৈ ফিক্স ব্লাৰ কৰিব পাৰে। আৰু যদি আপুনি ট্ৰেক অবজেক্ট কৰে তেতিয়ালে আপোনাৰ ভিডিওটোৰ লগত এনেকৈ লৈ থাকিব। সব মই দেখাই দিছো এনেকৈ ঠিক হৈছে फ्रेंड्स, মই যেনেকৈ লৈ থাকো ঠিক তেনেকৈ ইয়াতে লৈ থাকিব। সো এনেকৈ আপোনালোকে ব্লাৰ কৰিব পাৰিব। সো এইগিটা আপোনালোকে ধুনীয়াকৈ ইউজ কৰিব পাৰিব। ইয়াতে দেখা হৈছে ইয়াতে যদি আপুনি সেভ কৰি দিব, সেভ কৰাৰ পিছতে আপোনালোকৰ ইয়াৰ ভিডিওটো ধুনীয়াকৈ এডিট হৈ যাব। সো এনেকৈ আপোনালোকে ভিডিওটো আপলোড কৰাৰ পিছত এডিট কৰিব পাৰিব। ধন্যবাদ।